ভীমকল খালে হেনো ভীমৰ নিচিনা বল হয়, গতিকে বন্ধুসকল ময়ো ভীমকল এটা খাই লওঁ। ভোক লাগিছে, এতিয়া কলটো খাই লওঁ। কল খাই একদম ভীমৰ নিচিনা বল হ'লোঁ বন্ধুসকল। এতিয়া বেলেগ কাম কৰোঁগৈ, আপোনালোককো দেখাই থাকিম। তিতা কেৰেলা আৰু আলু, এইটো ছিজনত তিতা কেৰেলা খাই বৰ ভাল লাগে নহয়নে বন্ধুসকল? গতিকে মই আজি তিতা কেৰেলা, আলহী এজন আহিব মানে, আৰু ভাইটি এজন, সেইকাৰণে প্ৰথমে মই তিতা কেৰেলাৰ পৰাই আৰম্ভ কৰিছোঁ চব্জিখিনি। আৰু বাকী কি কি বনাওঁ আপোনালোকে চাই থাকিব। আৰু এইখিনি খুতুৰা শাক বন্ধুসকল, মই ইয়াতে কুটি ল'ম বুলি ভাবিছোঁ, সেইকাৰণে আপোনালোকক দেখাই দিছোঁ। খুতুৰা শাকখিনি মানে পানীত তিয়াই থৈ দিছোঁ আৰু, তেতিয়া বালিবিলাক নাইকিয়া হয় ধুই কৰি। এতিয়া ইয়াৰ পৰা লৈ পেলাই কাটিম। বান্ধৱীসকল, এটা কথা মই ক'ব পাহৰিয়ে আছোঁ, ইয়াৰ বাদলি মেলাৰ পৰা অনা কলডিল আছে, পাহাৰীয়া কলডিল, দীঘলীয়া টাইপৰ, শনিবাৰে অনা, ইয়াত দেখিছেনে নাই, বেয়াই হৈ গৈছে, খাবলৈ পাহৰিয়ে আছিলোঁ। আজি সেইখিনিকো মই ধুনীয়াকৈ কুটি বাছি লওঁ বুলি ইয়াক উলিয়াই লৈছোঁ। এতিয়া এইখিনি বাছি লওঁ, তাৰপাছত লগ পাম। আইৰণ থকা চব্জি কাটি গোটেই আইৰণ লাগিলে বন্ধুসকল, দেখিছেনে নাই? এয়া আৰু এইটো হাত, এয়া আৰু এইবিলাক, এইবিলাকে হৈছে আইৰণ কলডিলৰ। বান্ধৱীসকল, কলডিলটো মই এনেকৈ ভাজিছোঁ, বিশেষকৈ একো নিদিওঁ কলডিলত, খালি তেল অলপ দি পেলাই শুকান ভাজি পেলাই খাম বুলি ভাবিছোঁ আজি। মাই হাজবেণ্ড ইজ বেষ্ট। এইটো কি দেখিছেনে? শিঙি মাছ আৰু মাগুৰ মাছ মোৰ কাৰণে আনিছে বেচেৰা। কেতিয়াবা মই লোকেল মাছ যেনে কাৱৈ মাছ, শল মাছ, গৰৈ মাছ এইবিলাক ফ্ৰাই কৰিলে মই তেলতে ৰং আৰু নিমখখিনি দি লওঁ। এনেকৈ ৰং হৈ যায়। শল মাছ আৰু মই খুতুৰা যে বাচিছিলোঁ বন্ধুসকল, এইখিনিয়ে, এইটোৱে বনাম বুলি ভাবিছোঁ, মই শল মাছ আৰু খুতুৰা শাক। মাছখিনি ফ্ৰাই হৈ গ'ল, হাফ ফ্ৰাই কৰিছোঁ বন্ধুসকল, বেছি ফ্ৰাই কৰিলে মানে খুতুৰা শাক লগত ইমান ভাল নহয়। আমাৰ হাজবেণ্ডে আজি মাংস বনাব,
আৰু মই এফালে দালি ভাজি আছে এ কেৰাহি বহাই লৈছে পিয়াজ কাটি ল মাংস বনাব আজি আৰু দিয়া তেতিয়াহে মাংস ভাল হ'ব খাবলৈ পিয়াজ কাটি লৈছে বন্ধু সকল মোৰ প্ৰিয় বান্ধৱী সকল এইখিনিতে আমাৰ নাৰিকল এজোপা আছিলে যোৱা কালি কাটি পেলালে আৰু এজোপা উঠাই লৈ যাব এজোপা উঠাই লৈ যাব বেলেগত ৰুব এজোপা অলপ সৰু নাৰিকল লগা নাই সেইকাৰণে চাৰিও চাইডে গাঁত খান্দি পেলাই বেলেগ জেগাত মানে ৰুম বুলি যো জা কৰি আছে আৰু আৰু এজোপা এইজোপা একেখিনি জেগাতে তিনিজোপা আছিলে তিনিজোপাও এতিয়া এইখিনি জেগা চাফা কৰিব মানে আমাৰ ঘৰৰ ৰাস্তাটো এইফালে কৰিব সেইটো কাৰণে এফালে গছ বনকেইটা চাফা কৰি আছে এই আপোনালোকক দেখাই দিওঁ এইটো গেটটো এইখিনিতে হ'ব আগৰ ৰাস্তাটো আছিলে এইফালে ল'ৰা ছোৱালীকেইটাই ক্ৰিকেট খেলাৰ ফালে এইফালে গেটটো এয়া চৌকা বেৰৰ গেট আজি ৰ'দটো বৰ গৰম নহয়নে মানুহসকল গৰম দিন আহি পাইছেহি খৰি ফলাটো কম কথা নহয় উঠাৰ লৈ পেলাই কষ্টই হয় দেচোন বহুত আপোনালোকক এতিয়া ৰাস্তা বৰ্তমান হৈ থকা ৰাস্তাটো আপোনালোকক দেখাই দিছোঁ এইটো আৰু আমাৰ ঘৰত এনেকৈ ঘূৰি আহি সোমাব লাগে কাৰণটো সেইটোৱেই ওলোটা টাইপৰ হয় এতিয়া মানে এইটো হ'লে অলপ ডাইৰেক্ট হ'ব ৰাস্তাটো ডাইৰেক্ট সোমাব পৰা হ'ব দালি আৰু এয়া তিতা কেৰেলা ভাজি তাৰপাছত ইয়াত আছে মাংস এইখিনি মাংস তাৰপাছত এইখিনি মাছ আৰু কিছুমান খুতুৰা আৰু এইখিনি কলডিলৰ ভাজি গোটেইখিনি যোগাৰ কৰি ৰাখি থৈছোঁ আলহী বৰ্তমান এটা বাজিলে আহি পোৱাই নাহি ইয়াতো মাছ